আপুনি সেইটোও চাব সেইটো হ'বই গণতন্ত্ৰত জনপ্ৰিয়তা কংগ্ৰেছৰ জনপ্ৰিয়তা বাঢ়িছে কংগ্ৰেছৰ মানুহ বাঢ়িছে মিটিঙত পাঁচশ চকী পাৰিছে পাঁচ হাজাৰ মানুহ আহিছে কংগ্ৰেছৰ অলপ বেয়া সময় যেন লাগিছে গৌৰৱ গগৈ টাৰ্গেট হ'ল ৰকিবুল হোচেন টাৰ্গেট হ'ল আজি যেনেকৈ আপুনিয়ে টাৰ্গেট হ'ল হিমন্ত বিশ্ব শৰ্মাৰ বেয়া সময় আৰম্ভ হৈছে বিপদকালে বিপৰীত বুদ্ধি তেওঁ যে ৰকিবুল হোচেনক টাৰ্গেট কৰিছে গৌৰৱ গগৈক টাৰ্গেট কৰিছে আজিৰ মিটিঙতো মোৰ সন্দেহ আছে যে আচলতে কোনে অনুভৱ কৰিছে আজিৰ মিটিঙতো মোৰ সন্দেহ আছে আমাৰ এখন দলীয় কৰ্মী সভা আপোনালোকে দেখিছে পেণ্ডেলটোৰ যিটো কেপাচিটি সেইটো পাঁচশতকৈ বেছি নহয় আৰু মানুহ হৈ গৈছে কিমান পাঁচ হাজাৰ আপোনালোকে নিজে দেখিছে পেণ্ডেলৰ কেপাচিটি হৈছে পাঁচশ মানুহ হৈছে পাঁচ হাজাৰ ইয়াৰ মূল কথাটো হৈছে যে আগন্তুক পঞ্চায়ত নিৰ্বাচনত এই জিলাখনৰ যিমান প্ৰাৰ্থী আছে সকলো প্ৰাৰ্থীয়ে নিজৰ নিজৰ সমৰ্থকক লৈ পেলাই মিটিঙলৈ আহিছে যিটো কাৰণে সভাখনত যিটো পৰিৱেশ আপুনি যিধৰণে সভা এখন হ'ব লাগে মহিলাসকল বহি আছে পুৰুষসকল থিয় হৈ আছে গতিকে ঠেলা হেঁচা যিটো পৰিৱেশ হৈছে সেইকাৰণে মই ওলাই আহিছোঁ কেনেকৈ কৰিব আপুনি কওক পাঁচশ মানুহৰ পেণ্ডেল এইটো বেয়া হৈ এইটো বেয়া জানো এইটো ভাল প্ৰদেশ কংগ্ৰেছ সভাপতি সভা কৰিব পৰা নাই লিডাৰে কৈছে নেকি গণ্ডগোলটো লিডাৰে কৰা নাই ন ৰাইজে এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি আহিলেও তেওঁলোকে কি কৈ আছে জিলা এতিয়া মই কি কৰিব লাগে আপুনি কওক নহয় মই কি কৰিব লাগে এতিয়া নহয় মই কি কৰিব লাগে অ ডিচিপ্লিন আছে কাৰণে বিজেপিৰ অফিচত সাতটা বজাৰ পাছত মহিলাৰ সময় বন্ধ কৰিছে বুজি পাইছে ডিচিপ্লিন আছে কাৰণে বিজেপি মানুহে অফিচৰ পৰা গৈ চুইচাইড কৰে সেইটো ক'ব নহয় আপোনাক সেইকাৰণে কৈ আছো আপুনি কোন চেনেলৰ মই নাজানো জানো নাই নাই সেইকাৰণে আমাৰতো চুইচাইড কৰা নাই আমাৰতো অফিচ ছেক্ৰেটেৰী পলাই থকা নাই আপুনি সেইটোও চাব সেইটো হ'বই গণতন্ত্ৰত জনপ্ৰিয়তা কংগ্ৰেছৰ জনপ্ৰিয়তা বাঢ়িছে কংগ্ৰেছৰ মানুহ বাঢ়িছে মিটিঙত পাঁচশ চকী পাৰিছে পাঁচ হাজাৰ মানুহ আহিছে হ'ব ব্যস্ত মই মুখ্যমন্ত্ৰী হিংসা মুখ্যমন্ত্ৰী হিংসা কিবা গণ্ডগোল থাকিব পাৰে মই নাজানো মই ভিতৰৰ কথা কি আছে নাজানো কিন্তু গুৱাহাটী কৃত্ৰিম বানপানী হোৱা গোটেই কথা দিনৰ পৰা মুখ্যমন্ত্ৰীয়ে ইউ এছ টি এমক টাৰ্গেট কৰি আছিলে এতিয়া ক'ৰবাত কিবা ইউ এছ টি এমে ভুল কৰিছে কি কৰিছে মই সেইটো খবৰ নাজানো কিন্তু এইটো মই জানো যে মুখ্যমন্ত্ৰীয়ে ব্যক্তিগতভাৱে ইউ এছ টি এমৰ চেঞ্চেলক ভাল নাপায় কেইদিনৰ পৰাই কংগ্ৰেছৰ অলপ বেয়া সময় যেন লাগিছে গৌৰৱ গগৈ টাৰ্গেট হ'ল ৰকিবুল হোটেল টাৰ্গেট হ'ল আজি যেনেকৈ আপুনিহে টাৰ্গেট হ'ল হিমন্ত বিশ্ব শৰ্মাৰ বেয়া সময় আৰম্ভ হৈছে বিপদকালে বিপৰীত বুদ্ধি তেওঁ যে ৰকী পুলুচনক টাৰ্গেট কৰিছে গৌৰৱ গগৈক টাৰ্গেট কৰিছে আজিৰ মিটিঙতো মোৰ সন্দেহ আছে যে আচলতে কেনেকৈ অনুভৱ কৰিছে আজি মিটিঙতো মোৰ সন্দেহ আছে